মটৰৰ কচৰি বাৰু এনেদৰে বনাই খাই পাইছেনে? যদি নাই খোৱা এবাৰ বনাবচোন, বহুতেই টেষ্টি হয় আৰু বনাবলৈও সহজ, দেখিবলৈও বিৰাটেই ধুনীয়া হয়। মটৰৰ এই খাস্তা কচৰিটো বনাবৰ কাৰণে মই ঘেঁহু আটা 1 কাপ লৈ লৈছোঁ। আটাটো আপুনি নিজৰ জোখ অনুসৰি ল'ব পাৰে আৰু কিমান বনায় কিমান নবনায় সেইটো হিচাপত ল'ব পাৰে। আধা চামুচ নিমখ লৈ লৈছোঁ বা সোৱাদ অনুসৰি, আৰু অকণমান জনি গুটি লৈ লৈছোঁ, যিটো মই হাতেৰে এনেকৈ পেলাই অকণমান মোহাৰি দিছোঁ। এতিয়া মই গোটেইখিনি ভালদৰে মিলাই ল'ম আৰু ভালদৰে মিহলি হৈ যোৱাৰ পিছত ইয়াত মই 2 চামুচ ৰিফাইন তেল দি দিছোঁ। ৰিফাইন তেলৰ জেগাত আপোনালোকে ঘিউ দিব পাৰে, আৰু ঘিউ দিলে কচৰিটো বেছি খাস্তা হয় আৰু বেছিয়ে ভাল লাগে, কিন্তু মই আজি ঘিউ দি বনোৱা নাই, ৰিফাইন তেল দিয়ে বনাইছোঁ। আৰু আটাটো আপুনি ঘেঁহু আটাৰ জেগাত আপুনি ময়দাও ল'ব পাৰে বা আধা ময়দা আধা ঘেঁহু আটাও ল'ব পাৰে। এতিয়া মই এইখিনি মিলাই পেলাই ৰিফাইন তেলটো যেতিয়া দিছিলোঁ, দিয়াৰ পিছত এইটো মইন হিচাপত এনেকৈ লাডু এটা বনাই চাব। যদি বান্ধি যায় তেতিয়া জানিব এই আটাটো একদম পূৰা পাৰফেক্ট জোখৰ হৈছে। আৰু ইয়াত মই এতিয়া অলপ অলপকৈ পানী এড কৰি এটা একদম চফ্ট ডো বনাই ল'ম। মানে ডোটোত বহুত বেছি পানী ইউজ কৰিব নালাগে, অলপ অলপকৈ দিব লাগে, কাৰণ পানীটো এবাৰতে দি দিলে বেছিও হৈ যাব পাৰে। বেছি কোমল হৈ গ'লে যেতিয়া আমি এইটো ফ্ৰাই কৰিম, ফ্ৰাই কৰোঁতে তেলটো বহুত বেছিকৈ লাগিব তাৰ কাৰণে। আৰু এতিয়া মই আটাখিনি সানি হৈ গ'ল, সানি হোৱাৰ পিছত মই এটা বাচন দি এইটো ঢাকি পেলাই থৈ দিম। আনফালে মই মটৰ লৈ লৈছোঁ। এইটো আধা কেজি মটৰ হয়। মটৰখিনি মানে আধা কেজি বাকলি সৈতে আছিল আৰু মই গুচাই লওঁতে চাগে কমিছে। এতিয়া মই মটৰখিনি ভালদৰে ধুই ল'লোঁ। ধুই লোৱাৰ পিছত এটা মিক্সি জাৰত মানে মটৰখিনি একদম দৰদৰা পিচি ল'ম। এইটো আপোনালোকে চপাৰতো চপ কৰি ল'ব পাৰে। আৰু ইয়াত মই 1 ইঞ্চি আদা লৈছোঁ। আদাটো মিহি মিহিকৈ কাটি দিছোঁ, এবাৰতে মানে পিছা যাব। আৰু 2টা কেঁচা জলকীয়া লৈছোঁ, কেঁচা জলকীয়া দুটাও মিহি মিহিকৈ কাটি দিছোঁ। সেইটো একদম বহুত বেছিকৈ পিচি ল'ব নালাগে, দৰদৰা পিচিব লাগে। মানে কোনোবা এটা মটৰ যদি দুফাল হৈ যায় তেতিয়াও হৈ যাব। আৰু এয়া চাওক, মোৰ মটৰখিনি পিছা হৈ গ'ল। এতিয়া মই এইখিনি এটা বাচনত উলিয়াই ল'ম। বাচনত উলিওৱাৰ পিছত মই এইখিনি অকণমান মিলাই লৈছোঁ আৰু ইয়াৰ জোখটো দেখাই দিছোঁ। চাওকচোন, এইটো বহুত বেছিকৈ একদম মানে ফাইন পেষ্ট হোৱা নাই, অলপ অলপ ভাঙি গৈছে আৰু 4-5 টুকুৰামান হৈ গৈছে। আনফালে মই 2টা আলু বইল কৰি পেলাই থৈ দিছিলোঁ আগতেই। আনফালে মই এটা কেৰাহীত 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো গৰম হৈ যোৱাৰ পিছত মই ইয়াত 1 চামুচ পাঁচফোৰণ এড কৰি দিছোঁ। পাঁচফোৰণখিনি অকণমান সময়ৰ কাৰণে 30-40 ছেকেণ্ডমানৰ কাৰণে এইখিনি ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি লোৱাৰ পিছত ইয়াত মই মছলা এড কৰিছোঁ। শুকান মছলা হয়, যিটোত মছলাত আছে নিমখ আধা চামুচ, হালধি পাউডাৰ আধা চামুচ, লাল মিৰ্চ পাউডাৰ আধা চামুচ, ধনিয়া পাউডাৰ আধা চামুচ, আৰু চাট মছলা আছে আধা চামুচতকৈ কম। মছলাখিনিও অকণমান সময়ৰ কাৰণে ফ্ৰাই হ'বলৈ দিম। ফ্ৰাই হোৱাৰ পিছত মই ইয়াত 1 চামুচ বেচন এড কৰি দিছোঁ। বেচনটো মই 1 মিনিটমানৰ কাৰণে একদম ল' ফ্লেমত এইখিনিও মানে ফ্ৰাই কৰি ল'ম, আৰু যাতে বেচনটো কেঁচা যোনটো হয়, কেঁচা ভাৱটো আঁতৰি যায় আৰু সিমান দেৰি ফ্ৰাই কৰিব লাগে। বেচনটো ফ্ৰাই কৰোঁতে এটা বহুত ধুনীয়া গোন্ধ আহি যায়, তেতিয়া গম পাই যায় যে বেচনটো আমাৰ ফ্ৰাই হৈ গ'ল। আৰু বেচনটো ফ্ৰাই হোৱাৰ পিছত মই যোনখিনি মটৰ এনেকৈ পিচি পেলাই থৈ দিছিলোঁ, সেই মটৰখিনিও এড কৰি দিম, মিলাই ল'ম ভালদৰে। মটৰখিনি ভালদৰে মিহলি হৈ যোৱাৰ পিছত মই ইয়াত যোনটো আলু বইল কৰি থৈছিলোঁ, সেই আলুটো হাতেদি একদম মেছ কৰি পেলাই এড কৰি দিম। আৰু হাতে একদম পূৰা মানে ভালদৰে মেছ কৰিব লাগে, যাতে ইয়াত গোটা গুটি থাকিব নালাগে, কাৰণ গোটা গুটি থাকিলে অকণ কচৰিটোত পিছত মানে ভৰাবলৈ অকণ অসুবিধা হ'ব। আলুকেইটা আপোনালোকে কদ্দুকছ কৰিও দিব পাৰে, তেতিয়া বেছিয়ে ভাল হয়। আৰু এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। মিলাই লৈ পেলাই 1 মিনিটমানৰ কাৰণে ল' ফ্লেমতে এইটো ফ্ৰাই হ'বলৈ দিম। আৰু এয়া চাওক, মছলাখিনি ফ্ৰাই হৈ 1 মিনিট হৈ গ'ল। এইখিনি আমাৰ ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি ছাইড কৰি পেলাই থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিম। সিমান দেৰিলৈ আমাৰ আটাখিনিও ৰেষ্ট কৰি ল'লে। এইটো এবাৰ এনেকৈ লৈ ল'ম, লৈ পেলাই হাতে অকণমান মোহাৰি ল'ম, আৰু মোহাৰি লৈ পেলাই এইটো একদম সৰু সৰুকৈ লৰাই কৰি ল'ম। লৰাটো আপুনি নিজৰ ইচ্ছা অনুসৰি কৰিব পাৰে, কিমান ডাঙৰ কিমান সৰু। আজি মই 3টা ছাইজৰে বনাইছোঁ কচৰিটো, মিডিয়াম ছাইজৰ, একেবাৰে সৰু ছাইজৰ, আৰু একেবাৰে ডাঙৰ মানে যোনটো আমাৰ কচৰি ছাইজ হয় সেইটো ছাইজৰো বনাইছোঁ। একেবাৰে সৰু ছাইজৰ মিনি কচৰিটো বনাবৰ কাৰণে মই একদম পুৰি নিচিনা এটা লয়া লৈ লৈছোঁ। লয়াটো এনেকৈ বেলি ল'ম, আৰু অকণমান প্লেটফৰ্মত অকণমান আটা লৈ লৈছোঁ। আটাত লৈ পেলাই মই এইটো একদম কচৰিটো বেলি ল'ম পাতলকৈ, যেনেকৈ আমি পুৰি বেলো নহয়, পুৰি নিচিনাকৈ বেলিব লাগে। আৰু মই খালি এইটো অকণ লম্বা ছাইজত বেলিছোঁ। এটা বাতিত মই 2 চামুচ তেল লৈ লৈছোঁ, ৰিফাইন তেলেই লৈছোঁ। লৈ পেলাই এডাল ব্ৰাছৰ সহায়ত মই ৰুটিটো বেলি হোৱাৰ পিছত অকণকৈ তেল লগাই দিছোঁ। ইয়াত বহুত বেছি তেল লগাব নালাগে, কাৰণ মোৰ প্ৰথম ৰুটিটোত অকণ বেছিয়ে হৈ গ'ল তেলটো। তাৰপিছত ওপৰৰ পৰা অকণমান শুকান আটা এনেকৈ পেলাই ছটিয়াই দিব, বেছি নালাগে, অকণমান দিব লাগে। দি লৈ পেলাই এইটো এতিয়া আমি যেনেকৈ তিল পিঠাটো ভাজ কৰোঁ তেনেকৈ ভাজ কৰিব লাগে। প্ৰথমতে এটা ছাইডে এনেকৈ ভাজ কৰি দিব, পিছত সিটো ছাইডে আনি পেলাই সিটো ছাইডত চিল কৰি দিব। দি লৈ পেলাই আকৌ ব্ৰাছডাল দি অকণমান তেল লগাই ল'ম। লগাই লোৱাৰ পিছত আকৌ অকণমান ইয়াত শুকান আটা ছটিয়াই দিম। দি লৈ পেলাই আকৌ সিটো ভাজ এনেকৈ লগাই দিম। লগাই লৈ পেলাই একদম কোমল হাতেৰে বেলনামাৰিডাল এনেকৈ বেলি দিম, আৰু দিয়াৰ পিছত এইটো একদম সৰু ৰ'ল কৰি দিম চিলিণ্ডাৰৰ নিচিনাকৈ।
আৰু এয়া চাওক এইটো একদম পুৰা চিলিণ্ডাৰ নিচিনা হৈ গৈছে এইটো মানে কি ইয়াৰ যেতিয়া আপুনি এইটো ফ্ৰাই কৰিব ফ্ৰাই কৰোঁতে ইয়াৰ লেয়াৰবিলাক ওপৰলৈ উঠি আহিব সেইটো বহুত ভাল লাগে এতিয়া আমি এইটো একদম এনেকৈ দবাই ল'ম আৰু দবাই লৈ পেলাই আকৌ অকণমান মানে বেলি ল'ম আৰু এইটো বেলি নলৈ পেলাই আপোনালোকে এনে কটৰি মানে যোনটো বাতি শ্বেপ দি পেলাইও ল'ব পাৰে কিন্তু মই অকণমান বেলি লৈছোঁ যাতে বেলি ল'লে পাতিবিলাক মানে ভালদৰে চিপি যাব আৰু মানে লাগি যাব খুলি নাযায় তেলত তেতিয়া আৰু এইটো নিজেই হৈ গৈছে চাওক এটা বাতি নিচিনা শ্বেপ হৈ গৈছে আনফালে মই এইটো বাতি শ্বেপটো হৈ যোৱাৰ পিছত যোনটো ষ্টাফিং আছিলে মটৰৰ সেই ষ্টাফিংটো 1 চামুচ এড কৰি দিম ইয়াত আৰু কচৰি যেনেকৈ চিল কৰে তেনেকৈ এইটো একদম ভালদৰে চিল কৰি ল'ম মানে দুইটা চাৰিওফালৰ পৰা আনি লৈ পেলাই জইন লগাই দিম আৰু জইন লগাই পেলাই এইটো ভালদৰে চিল কৰি ল'লেই হৈ গ'ল আৰু নৰ্মেল কচৰি যিসকলে বনাব জানে তেওঁলোকেতো জানে আৰু যিসকলে নাজানে এইটো ভালদৰে আনি পেলাই একদম জইন লগাই দিব যাতে মানে কেনিও খোলা নাথাকে আৰু তাৰপিছত হাতে অকণমান চেপেটা কৰি দিব সেয়া চাওক আমাৰ কচৰিটো ৰেডি হৈ গ'ল মিনি কচৰি হয় এইটো আৰু এতিয়া মই এটা ডাঙৰ কচৰি বনাবৰ কাৰণে দেখাই দিছোঁ ডাঙৰ মানে মিডিয়াম চাইজৰ কচৰি হয় মিডিয়াম চাইজৰ কচৰিটোৰ কাৰণে আপুনি যোনটো পুৰি সমান মানে লয়াৰটো লয় নহয় পুৰি দুটা লয়াৰ মানে একেলগে জইন কৰি পেলাই এটা ৰুটি নিচিনাকৈ বেলি ল'ব লাগিব অকণ মানে ৰুটিটো সৰু চাইজৰ লাগে আৰু বহুত বেছি ডাঙৰ চাইজৰ নালাগে এইটো চেম প্ৰচেছতে বেলি ল'ব বেলি লৈ পেলাই ইয়াত যেনেকৈ আমি তেল ইউজ কৰিছিলোঁ তেল অকণ লগাই ল'ম অকণমান শুকান আটা ছটিয়াই দিম বহুত বেছি ছটিয়াব নালাগে আগতেও কৈছোঁ অকণমান ছটিয়াই দিব লাগে আৰু আটাটো ছটিয়াই দিয়াৰ পিছত এটা ছাইড আনি পেলাই এনেকৈ জইন লগাই দিম আৰু সিটো ছাইডো আনি সিটো ছাইডৰ লগত জইন লগাই দিম মানে চিল কৰি দিম আৰু দিয়াৰ পিছত আকৌ অকণমান তেল লগাই দিম ওপৰৰ পৰা তেলটো লগোৱাৰ পিছত আকৌ অকণমান আটা ছটিয়াই দিম শুকান আটা ছটিয়াই লৈ পেলাই দুইটা এনেকৈ বন্ধ কৰি দিম আৰু বন্ধ কৰি দিয়াৰ পিছত আকৌ এটা চিলিণ্ডাৰ শ্বেপত এইটো গোল কৰি ল'ম আৰু বন্ধ কৰাৰ পিছত বেলনা মাৰি দিলে অকণমানকৈ বেলি ল'ব লাগে যাতে এইটো একদম পূৰা মানে জইন লাগি যায় আৰু তেলত দিলে যাতে খুলি নাযায় হালকা হাতেৰে মানে বেলিব লাগে তাৰপিছত এইটো ৰোল কৰাৰ পিছত এইটো কাটি দিব লাগে মাজেদি কাটি দিয়াৰ পিছত এইটো একদম মানে যোনটো কাটাৰ ছাইডটো হয় নহয় সেই ছাইডটো তললৈ কৰি পেলাই ইটো ছাইড ওপৰলৈ কৰি পেলাই এইটো অকণমান বেলি ল'ব লাগে আৰু এইটো অকণমান বেলাৰ লগতে মানে এইটো শ্বেপটো আহিয়ে যায় নিজে কচৰিৰ যোনটো শ্বেপ হয় শ্বেপটো তাৰপিছত অকণমান বেলি ল'লোঁ বেলি লোৱাৰ পিছত হাতেদি এটা এনেকৈ বাতি নিচিনা এটা শ্বেপ দি ল'লোঁ দি লোৱাৰ পিছত অকণমান ষ্টাফিং এড কৰি দিলোঁ 1.5 চামুচমান এড কৰিছোঁ মই এইটোত কাৰণ এইটো মিনি কচৰিটোতকৈ অকণ ডাঙৰ হয় আৰু তাৰ কাৰণে আৰু চেম প্ৰচেছতে কচৰিটো মই চিল কৰি লৈছোঁ আৰু এনেকৈ চেম প্ৰচেছতে গোটেই কচৰিখিনি বনাব পাৰে কচৰি চাইজটো ডাঙৰ সৰু মিডিয়াম যোনটো চাইজৰ কৰিব পাৰে আজি মই 3টা চাইজৰ কৰিছোঁ আৰু চাওক মোৰ গোটেই কচৰিখিনি ৰেডি হৈ গ'ল এতিয়া আমি এইখিনি ফ্ৰাই কৰিম ফ্ৰাই কৰিবৰ কাৰণে মই তেল গৰম কৰি লৈছোঁ তেলটো বহুত বেছি গৰম হ'ব নালাগে একদম গৰম মানে একেবাৰে ঠাণ্ডা তেল হ'ব লাগে আৰু মানে কুহুমীয়া গৰমতকৈ অকণমান বেছি হ'ব লাগে গৰমটো খালি আৰু এইটো মই এটাকৈ কচৰি এড কৰি দিম মই এতিয়া কচৰিটো ইমানেই এড কৰিব লাগে যিমান তেলত মানে ফ্ৰাই হ'ব পাৰে আৰু তেলটো যিমানলৈকে আছে সিমান সেইটো হিচাপতে কচৰি এড কৰিব লাগে আৰু কচৰিখিনি এড কৰি পেলাই 1 মিনিটমানৰ কাৰণে এইটোত চামুচ এটা একো লগাব নালাগে চামুচ এখন দি এনেকৈ যদি কচৰিটো আপোনাৰ তেলটো যদি একদম তলত ডুবি থকা নাই তেতিয়াহ'লে এখন চামুচ দি ওপৰটো অকণমানকৈ দি দিব আৰু তেলটো যদি গৰম থাকে তেতিয়াহ'লে গেছৰ ফ্লেমটো এবাৰ অফ কৰি দিব নহ'লে মানে কি কচৰিটো এবাৰতে ওপৰৰ পৰা সিজি যাব আৰু ভিতৰৰ পৰা নিসিজিব তেতিয়া খাবলৈ ভাল নালাগিব মানে কচৰিটো খাস্তা নহ'ব 1 মিনিটমানৰ পিছত কচৰিটো চামুচ এখন দি উল্টাই ল'ব লাগে আৰু এবাৰ উল্টাই লোৱাৰ পিছত হেতা দি আপুনি ইউজ কৰিব পাৰিব আৰু সেইটো যেতিয়ালৈকে মানে গল্ডেন কালাৰ নহয় তেতিয়ালৈকে কচৰিটো ফ্ৰাই কৰি ল'ব লাগে মানে এইটো ফ্ৰাই কৰিবলৈ 9 পৰা 10 মিনিটমান সময় লাগে ল' ফ্লেমতে ফ্ৰাই কৰিব লাগে তেতিয়া মানে কচৰিটো খাস্তা হয় আৰু ল' ফ্লেমত ফ্ৰাই কৰাৰ পিছত যদি আপুনি 1 মিনিটমানৰ কাৰণে এইটো হাই ফ্লেম কৰি দিব পাৰিব হাইটো মানে মিডিয়াম ফ্লেম কৰিব পাৰিব আৰু যাতে কচৰিটো সিজি গ'ল আৰু সিজি যোৱাৰ পিছত মানে কচৰিটো কালাৰটো আহিবৰ কাৰণে অকণমান হাই ফ্লেম কৰি দিলে তেতিয়া একো প্ৰব্লেম নাই আৰু এয়া চাওক মোৰ কচৰিখিনি হৈ গ'ল চেম প্ৰচেছতে মই গোটেই কচৰিখিনি ফ্ৰাই কৰি ল'লোঁ আৰু এয়া চাওক কচৰিটো দেখাতে গম পাইছে কচৰিটো কিমান খাস্তা হৈছে আৰু নৰ্মেল কচৰিটোতকৈ খাবলৈও বিৰাট টেষ্টি দেখিবলৈও বিৰাটেই ধুনীয়া হয় এবাৰ ট্ৰাই কৰি চাব এই ৰেচিপিটো একেবাৰে সহজ আপুনি যদি মোৰ প্ৰতিটো ষ্টেপ ফ'ল' কৰে তেতিয়াহ'লে এবাৰতে আপুনি পাৰফেক্ট এই চাইজ লেয়াৰ কচৰিটো বনাব পাৰিব আপোনালোকক আজি মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে আৰু এয়া চাওকচোন কচৰিটো কিমান খাস্তা হৈছে যদি এই ৰেচিপিটো আপুনি ঘৰত বনাই নহয় ঘৰৰ সকলোৱে ভাল পাব আপোনাৰ ল'ৰা ছোৱালী আপোনাৰ দিৱানা হৈ যাব বাৰে বাৰে বনাই পেলাই আপোনাৰ পৰা খাবলৈ বিচাৰিব আৰু কচৰিটো ইমান আটা দি বনাইছোঁ কাৰণে এইটো হেল্থিও হয় এই কচৰিটো টিফিন লাঞ্চ বক্স সকলোতে দিব পাৰিব আৰু এবাৰ ট্ৰাই কৰি চাব কেনেকুৱা হৈছে মোক জনাব